Namaskar, Dupar Homa Studio Prospita Goswami. Harmonitech Breaking News Mohanagori Brahmaputra Satra Holil Homati, Ferry Pra Pisoli, Brahmaputra Porisil Dui Satra, Krishna Adito Basfor Namor Satrazon or Miton 81 Tarkra Hose, Sahil Basfor Namor Anzonok, Zibonte Tarkra Hose. Cotton College, Sotra Matemic Bitter, the Homsini Satrosil Krishna, Mohanaguri Hukres or Katote or Cotton Hongurito Hose, Purabajanesu, Mohamaguri, Brahmaputrot, Satra, Holil Homanicote, Ferry Prop, Pisoli Porcel Dui Satra, Ferry Prop, Brahmaputrot, Pisoli Porcel Dugraki Satra, Krishna Adito Basfor Namor, Satrozon or Miton 81 Utarkra Hose, Sahil Basfor, Dugraki, Porigos in Ferry Prop, or Sahil Basfor Namor. আনজনক জীবন্তে উদ্ধার করা হৈছে এজনক ইতিমধ্যে এজনৰ মৃতদেহ উদ্ধার করা হৈছে কটন কলেজৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ আছিল কৃষ্ণ মহানগৰী হুকৰেছৰ ঘাটত এই দুৰ্ঘটনা সংঘটিত হয় আৰু এইখিনি মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে পুনৰবাৰ সম্প্ৰচাৰত বিপুল বৰ্তমান ইতিমধ্যে ছাত্ৰ হলিল সমাধি গৈছে এগৰাকী কৃষ্ণ বাসফৰ তেওঁ মৃতদেহ উদ্ধার করা হল তার কারণে মানে সুলি দিব আইছিল আজি দহা দহা কানে গাধুব কইছিল গাধুয়া কারণে মাঝেতে হুমাই গছে এখন তো আরম্ভনিতে পজন সাহিল এটা বাসি কইছে কিন্তু এটা পানি ভিতা হুমাই গল এই জাহাজ যে তো রাখিছে হ্যাঁ তো কইছো আমি জল জরিয়াটা ফেলাই দিও হ্যাঁ তো ফেলোয়া নাই এটাকে বাসাবা পারিছে এটাকে বাসাবা পারে নাই হয় রশ্মিতা আমি দেখাব বিচাৰিছো যেটো হুকলেছৰ ঘাটৰ আসলতে তেওঁলোকে কিবা তেওঁলোকৰ কাজ আছিল আৰু হেভাৱে দহা ভাবে তেওঁলোকে গা ধুবলে গৈছিল বুলি কৈছে সাহিল আৰু আদিত্য আমি দেখাইছো যে সাহিলক প্ৰথমতে উদ্ধাৰ কৰিছে কিন্তু এই যেটো আদিত্য তেওঁক উদ্ধাৰ কৰিব পৰা নাছিল দুয়োজনে কটন কলেজৰ স্কুলৰ দশম শ্ৰেণীৰ ছাত্ৰ আছিল আৰু সাহিলে বৰ্তমান তেওঁ হস্পিটেলত চিকিৎসা গ্ৰহণ কৰি আছে কিন্তু আদিত্য মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু তেওঁৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে তেওঁক লৈ যোৱা হৈছে এইটোৱে ঘাট যিটো ঘাটত আমি বৰ্তমান সময়ত দেখুৱাই আছো যে ইয়াতে গা ধুবলৈ গৈছিলে শুক্লেশ্বৰ ঘাটত আৰু ইয়াৰ এই ঘাটটোতে তেওঁলোকে পুৱাৰ ভাগতে গা ধুবলৈ গৈছিলে কিন্তু তাৰপিছত যেতিয়া পানীৰ সোঁতত তেওঁ ডুবি গ'ল এই আদিত্য আৰু সেই সময়তে উদ্ধাৰকাৰী এছ ডি আৰ এফক খবৰ দিছিলে কিন্তু এছ ডি আৰ এফৰ লোক আহি পাওঁতে পলম হৈছিলে বাবে তেওঁ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল কিন্তু আনজন চাহিলৰ তেওঁ স্বাস্থ্য এতিয়া চিকিৎসা চলি আছে বৰ্তমান সময়ত হস্পিটেলত গতিকে এক আচলতে দুখৰ এক এটা মিয়মান পৰিৱেশ এটা শোকস্তব্ধ পৰিৱেশ বৰ্তমান সময়ত এই যিটো শুক্লেশ্বৰ ঘাটত এই বৰ্তমান সময়ত পৰিৱেশ বিৰাজ কৰিছে সকলোৱে ভাবিছিলে যে এজনতো চাহিলটো উদ্ধাৰ হ'ল গতিকে কিছু সময় পিছত আদিত্যও তেওঁ সৰীৰে উদ্ধাৰ হ'ব কিন্তু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে এই ঘাটৰ পৰিৱেশ আৰু কিছু লোকৰ পৰা আমি কথা জানিবলৈ বিচাৰিম হয় যে তেওঁলোকৰ আচলতে তেওঁলোকে সুখৰীৰে উভতি আহিব বুলি ভাবিছিলে এই তেওঁলোকে গা ধুব গৈছিলে অকণমান জনাওকচোন মানে আজি কাজ আছিলে কোনোবা ঢুকাইছিলে মোৰ মামা মোৰ ডাঙৰ মামা তেওঁ ঢুকাইছিলে তাত নিয়ম আছিল ইয়াতে মানে চুলি আৰু দাড়ি লাগে এইবিলাক কাটিব লাগে এই কাটোতে আহোঁতে তাৰ মানে ল'ৰাটো পানীত সোমাল কিমানজনে গা ধুব গৈছিলে আমাৰ এইটো নিয়ম গোটেইখিনি পৰিয়াল গা ধুব যায় গোষ্ঠীৰ মানুহ যিমান তাত গা ধুব গৈছিল চব ঠিকে ঠাক আছিল চুলি তুলি দিয়াৰ পাছতে ছেকেণ্ড যিটোৱে গা ধুব যায় নহয় তেতিয়া ল'ৰাক আমি কৈছিলোঁ সাৱধানে গা ধুবি কিন্তু অলপ চঞ্চল ল'ৰাটো 17 বছৰৰ ল'ৰা ই অলপ চঞ্চল নহয় ই অলপ ঢাপ মাৰি দিলে মাৰাৰ পাছতে আমি ভাবিছোঁ আছে তাতে কিন্তু লাহে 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 নাইকিয়া হৈ গ'ল মানে তাতে পানীৰ ডাঙৰ দ আহিছে মানে ভা আহিছে আহাৰ কাৰণে তাতে বহি গ'ল কাৰেণ্টত তাৰপাছতে বিচাৰিছোঁ আমি গোটেই মানুহখিনি বিচাৰিছে পোৱা নাই সেইকাৰণে লাষ্টত গৈখিনি পুলিচক ক'লোঁ পুলিচে ৰিভাৰ পুলিচক মাতিলে তেওঁলোকৰ মানুহ ৰিচিপ্ট আনিখিনি এতিয়া ওলাই দিছে এইজন হ'ল আদিত্য আৰু চাহিলকতো আৰম্ভণিতে চাহিলে চাহিলে আহি একেলগত গৈছিল তাক ধৰিবৰ কাৰণে বচাবৰ কাৰণে গৈছিল কিন্তু বচাব নোৱাৰিলে ই তাইও পানী খাই আছিল তাই যেনে তেনে তাক ওলাই অনা হৈছে তাৰপাছত ইয়াক লৈ গৈছে এতিয়া অলপ মেডিকেলত গৈছে চাহিলখন হস্পিটেলত আছে এতিয়া মেডিকেলত গৈছে খবৰ পোৱা নাই তাক এনে মানে এইটো আমাৰ মতে ভালেই হৈ যাব তাক আৰু আদিত্য মানে তেওঁৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে
ভাগ বেয়া হয় তেতিয়া কি করি মানে হিহতর বহুত লগত কথা পাতিছিল হেতে কোন জায়গাত পানি কম আছে কে সকলোখিনি জানে আপনালকে ধুয়ে নেকি নাই না আমি নধো আমি তো লাল মই লালগন থাকো মোর হেরি হয় ফুল খালার হেরি হয় মোর আলোই না ভাতি যায় হবো মোর মেসেসর জিটু ভাতি যায় তো মোরে ভাতি যায় হেনে কয় আর ভাই এনে ধরনে অস্মিতা আমি গুটেখিনি পরিবেশ দেখুয়ালো আর আমি দৃশ্যটো সংগ্রহ করেছিল বেয়া লাগিছে আমারও কারণ কিয় এই সকল যেটা যুবক আর গুটেখিনি চেঙেলিয়া যুবক তেওঁলোকৰ কাজ কর্মর কারণে তেওঁলোকে গা ধুবলে আহিছিলে সদায় নাহে বলে কৈছে কিন্তু তথাপিও মাঝে সময় যেটা আহে তেওঁলোকে জানে কোনখানিত পানি কম আছে কিন্তু এজনে অকমান বেশি আগুয়াই গল যিজন আদিত্য আদিত্য বাস্পর তেওঁ ঘরত কৃষ্ণ বলে সকলে মরমতে মাতে কটন কলেজের স্কুলের দশম শ্রেণীর ছাত্র দুইজনে আদিত্য আপনার আদিত্য বাস্পর আর একজন সাহিল বাস্পর আদিত্য কৃষ্ণ বলে মাতে কিন্তু আদিত্যর আমি যান দূর দেখিছো যে তেওঁক আমি কথা পাতিছিল কিন্তু এতিয়াও তেওঁ চিকিৎসালয়ে লৈ গৈছে তেওঁ নিথৰ দেহ আৰু আনহাতে কিন্তু যিটো সাহিল সাহিলৰ কিন্তু তেওঁ আৰম্ভণিতে পানী খাইছিলে কিন্তু তেওঁ সুস্থ আছে তেওঁকো চিকিৎসালয়লৈ লৈ গৈছে গতিকে আজিৰ এই দেওবাৰৰ বন্ধৰ দিনটোতে তেওঁলোকে বাস্পৰ তেওঁলোকৰ কোনো এজন সম্পৰ্কীয় লোক ঢুকাইছিলে যাৰ বাবে চুলি খুৰাবলৈ আহিছিলে দাড়ি খুৰাবলৈ আহি তেওঁলোকে এই পানীত নামিছিলে গা ধুবলৈ তাৰপিছত এই গোটেই ঘটনাটো সংঘটিত হ'ল অতিকৈ দুখৰ ঘটনা গোটেই এই শুক্লেশ্বৰ ঘাটত যথেষ্ট লোকৰ সমাগম হৈছে আপোনালোকে চাওক মই যদি দেখুৱাওঁ যে এনেধৰণে ইয়াৰ পৰা যথেষ্ট লোকে তেওঁলোকে আচলতে যি সময়ত পানীৰ পৰা উদ্ধাৰ কৰিছে নিথৰ দেহ সেই সময়তো কান্দোনত ভাঙি পৰিছিলে পৰিয়ালৰ লোকসকল এতিয়া তেওঁলোকে ইয়াৰ পৰা গুচি গৈছে এটা ভাইটি আছে ভাইটি তুমিও গা ধুইছিলা অকণমান জনোৱাচোন গা মই ধোৱা নাই একেলগে অলপ আগত গা ধুইছিলা অলপ আগত ধুইছিলা পানী এইখিনি কম আছিলে ইয়াত বেছি আছিলে অলপ কোৱা এই ভাইটিজনেও তেওঁ গা ধুইছিলে গতিকে তেওঁলোকে তেওঁ আহিলে তেওঁ আগতে উঠি উঠি আহিছিলে ৰশ্মিতা কিন্তু পিছত দুইজনৰ এই ঘটনা হ'ল এজন ভালে আছে আৰু আনজনৰ তেওঁ মৃতদেহ উদ্ধাৰ কৰিছে বুলি শুনিব পাৰিছোঁ ৰশ্মিতা নিশ্চয়কৈ বিপুল আৰু এনেদৰে এটা শোকাবহ ঘটনা শুক্ৰেশ্বৰ ঘাটত সংঘটিত হৈছে য'ত আদিত্য বাস্পৰ নামৰ এগৰাকী কণমানি ছাত্ৰৰ দশম শ্ৰেণীৰ ছাত্ৰ আছিল আৰু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে মৃতদেহ উদ্ধাৰ কৰা হৈছে চাহিল বাস্পৰ তেওঁক উদ্ধাৰ কৰা হৈছে বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰা হৈছে বিপুল চাহিল তেওঁ দশম শ্ৰেণীৰ ছাত্ৰ তেওঁৰ অৱস্থা বৰ্তমান কেনেকুৱা তেওঁ যিহেতু ডুব গৈছিল গতিকে থম্পী ৰক্ষা পৰিছে তেওঁৰ প্ৰাণ গতিকে তেওঁক ক'ত ভৰ্তি কৰোৱা হৈছে আৰু তেওঁৰ এতিয়া কেনেধৰণৰ অৱস্থা হয় ৰশ্মিতা এই যে আমি শেষত কথা পাতিলোঁ যুৱকজন তেওঁ কলেজৰ স্কুলত পঢ়ে তেওঁ এই বাস্পৰ এই কলনীতে থাকে তেওঁ কৈছিলে যে এইখিনিতে ওচৰতে পানী কম আছে অকণমান এইফালে ৰাইটৰ ফালে আহিলে পানী বেছি আছে পানী কমতে তেওঁলোকে গা ধুই আছিলে মানে অন্য দিনতো তেওঁলোকে ইয়াত গা ধুৱে কিন্তু আজি যিহেতু তেওঁলোকৰ এটা কাজ আছিলে আৰু তেওঁলোকে ইয়াতে গা ধুইছিলে কিন্তু পিছত ই অকণমান আগবাঢ়ি যোৱাৰ কাৰণে আদিত্য এই ঘটনাটো সংঘটিত হ'ল গতিকে তাৰ আগতে যিটো চাহিলৰ উদ্ধাৰ কৰিছে চাহিলে পানী খাইছে অলপ কিন্তু তেওঁৰ স্বাস্থ্য ভালে আছে গতিকে কিন্তু তাৰ বিপৰীতে আপোনাৰ আদিত্য যিহেতু তেওঁক বহু দেৰি ধৰি তেওঁক উদ্ধাৰ কৰিব পৰা নাছিলে গতিকে তেওঁৰ নিথৰ দেহ আমি পানীৰ পৰা উদ্ধাৰ কৰি অনা দেখিছোঁ এতিয়া বাকীখিনি চিকিৎসালয়ৰ সূত্ৰৰ পৰা জানিব পৰা যাব কিন্তু এটা কথা যে আচলতে বহু দেৰিলৈকে তেওঁলোকে আৰক্ষীৰ সৈতে যোগাযোগ কৰিছিলে কিন্তু আহোঁতে অলপ পলম হ'ল বুলি কৈছে আৰু যদি ওচৰতে ৰখি থকা জাহাজ ইয়াত জলপৰি পণ্টুন বুলি জাহাজ আছে তেওঁলোকৰ জাহাজৰ ফালৰ পৰা যদি অকণমান তৎপৰতা চলালেহেঁতেন হয়তো তেতিয়াহ'লে আদিত্যই জীৱনটো উদ্ধাৰ হ'লহেঁতেন কিন্তু যিয়ে নহওক আজি দেওবাৰৰ দিনটোত এটা অতি দুখ লগা খবৰ ধন্যবাদ জনাইছোঁ আপোনালৈ বিপুল এই মুহূৰ্তত আৰু এনেদৰে দুগৰাকীকৈ ছাত্ৰ ইতিমধ্যে পৰি গৈছিল ব্ৰহ্মপুত্ৰ তেওঁলোকে গা ধুবলৈ গৈছিল এজনৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আদিত্য বাস্পৰ আৰু আনজন সংকটজনক অৱস্থাত চাহিল বাস্পৰক উদ্ধাৰ কৰা হৈছে বৰ্তমান চিকিৎসাধীন হৈ আছে চাহিল বাস্পৰ ফেলে গহপুৰত ৱাই বি ৱাই কাণ্ডৰ দুই মূল প্ৰবঞ্চকক গ্ৰেপ্তাৰ ৱাই বি ৱাই কাণ্ডত জড়িত শিক্ষক মিথিংগা নাৰ্জাৰী গ্ৰেপ্তাৰ অনিৰাম বসুমতাৰী নামৰ আন এজনকো গ্ৰেপ্তাৰ কৰা হ'ল দুই অভিযুক্তক মাজনিশা ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে চি আই ডিয়ে অপৰাধ অনুসন্ধান শাখাৰ বিশ্বনাথৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অমিত হুজাই উপস্থিতিত চলাইছিল এই অভিযান নিশাই গুৱাহাটীলৈ অনা হৈছে অনিৰাম আৰু মিথিংগাক ৱাই বি ৱাইৰ প্ৰবঞ্চকৰ বিৰুদ্ধে চি আই ডিৰ চাইবাৰ চেলত ৰুজু হৈছিল গোচৰ গহপুৰত ৱাই বি ৱাইৰ জৰিয়তে লুটিছিল লাখ লাখ টকা ভুৱা ট্ৰেডিং এপ ৱাই বি ৱাইৰ জৰিয়তে ৰাজ্যৰ ভিন্ন প্ৰান্তত চলাইছিল লুণ্ঠন অসম আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে আৰু এনেদৰে ৱাই বি ৱাইৰ জৰিয়তে কিমান ধন লুণ্ঠন কৰিছিল সেই 300 কোটি টকা লুণ্ঠন চলাইছিল
দুই প্ৰবঞ্চকে মূল প্ৰবঞ্চকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে মিঠিংগা নাৰজাৰী আৰু অনিৰাম বসুমতাৰী দুয়োগৰাকীকে বৰ্তমান গুৱাহাটীৰ কাৰ্যালয়লৈ চি আই ডিৰ কাৰ্যালয়লৈ লৈ অনা হৈছে আৰু বৰ্তমান অব্যাহত ৰখা হৈছে তদন্ত বা তেওঁলোকক জেৰা চলাই থকা হৈছে চি আই ডিৰ চাইবাৰ চেলত ৰুজু হৈছিল গোচৰ আৰু সেয়েহে গহপুৰৰ পৰা আজি পুৱাৰ 5 বজাতে তেওঁলোকক গুৱাহাটী চি আই ডিৰ কাৰ্যালয়লৈ লৈ অহা হয় আৰু বৰ্তমান জেৰা চলি আছে আৰু বহুতো তথ্য আহিব পোহৰলৈ কিন্তু এনেধৰণৰ যি ৱাই বি ৱাই স্কেমৰ যি কাণ্ড সেয়া সেই কাণ্ড পোহৰ দিয়াৰ পিছতে অসমত বিভিন্ন চক্ৰ বৰ্তমান উৎখাৰ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে ভাস্কৰ আছে আমাৰ সৈতে ভাস্কৰ এই সন্দৰ্ভত আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ বৰ্তমান দুয়োগৰাকীকে চি আই ডিৰ কাৰ্যালয়লৈ লৈ অনা হৈছে হয় নিশ্চয়কৈ ৰশ্মিতা যিহেতু শনিবাৰে নিশা প্ৰায় 11-12 বজাৰ পৰা যি গহপুৰত দুগৰাকীকৈ যি ৱাই বি আৰ লুণ্ঠনৰ অভিযুক্তক ইতিমধ্যে চি আই ডি আৰু যি ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত তেওঁলোকক যে আটক কৰা হৈছিলে তাৰপিছতে তেওঁলোকক গুৱাহাটীৰ চি আই ডি কাৰ্যালয়লৈ লৈ অহা হৈছিল মই বৰ্তমান চি আই ডি কাৰ্যালয়ৰ সন্মুখত আছোঁ পুৱা 10 বজাত তেওঁলোকক অনা হৈছিল চি আই ডিয়ে চাইবাৰ চেললৈ আৰু চি আই ডিয়ে যি নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছিল যি ৱাই বি ৱাই ভুৱা ট্ৰেডিং এপৰ বিৰুদ্ধে যি নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছিল তাৰ ভিত্তিতে কিন্তু তেওঁলোক দুজনক আটক কৰা হৈছিল তাৰপিছত তেওঁলোকক বৰ্তমানেও ইয়াতে যি চাইবাৰ চেল আছে চাইবাৰ চেলত সোধা পোছা অব্যাহত ৰাখিছে বৰ্তমান সোধা পোছা অব্যাহত ৰাখিছে কিন্তু ঘৰতে যি সময়ত তেওঁলোকে অভিযান চলাইছিল সেই সময়তে যি চি আই ডিৰ লগতে ক্ৰাইম ব্ৰাঞ্চৰ যি অতিৰিক্ত অধীক্ষকে যদি তেওঁলোকক জেৰা চলাইছিল তেতিয়া তেওঁলোকে মন্তব্য কৰিছিল যে যি অনিৰাম বসুমতাৰী আছিল অনিৰাম বসুমতাৰীয়ে প্ৰায় 60 লাখ টকা তেওঁ লুণ্ঠন কৰা বুলি ইতিমধ্যে তেওঁলোকৰ আগত মন্তব্য প্ৰকাশ কৰিছে তাৰ লগতে যি অনিৰাম বসুমতাৰী আছিল অনিৰাম বসুমতাৰীক এখন ক্ৰেতা বাহনো গিফ্ট কৰাৰ কথা ইতিমধ্যে তেওঁ উল্লেখ কৰিছিল আৰু সেই ক্ৰেতা বাহনখন যি 13 লাখ টকীয়া এখন ক্ৰেতা বাহন তেওঁক গিফ্ট কৰা হৈছিল বুলি কৈছে তেওঁ সেই ক্ৰেতা বাহনখন কিন্তু তেওঁ 10 লাখ টকাত পুনৰ বিক্ৰী কৰি দিয়া বুলি ইতিমধ্যে তেওঁলোকৰ যি বাসভৱনত আছিল বাসভৱনত যি জেৰা চলাইছিল জেৰা চলাওঁতেই এই কথা কিন্তু তেওঁ উল্লেখ কৰিছে তাৰ যদি সমান্তৰালকৈ লক্ষ্য কৰা হয় যিগৰাকী শিক্ষক আছিল মিঠিংগা নাৰ্জাৰী মিঠিংগা নাৰ্জাৰীয়ে প্ৰায় 20 লাখ টকাৰ পৰা 30 লাখ টকা পৰ্যন্ত তেওঁ এনেদৰে লুণ্ঠন চলোৱা বুলি ইতিমধ্যে যি ছিকিউৰিটি বা চাইবাৰ চেলৰ লোকসকল আছিল তেওঁলোকৰ আগতে তেওঁ মন্তব্য কৰিছিল কিন্তু তাৰ সমান্তৰালকৈ যদি লক্ষ্য কৰা হয় যি মিঠিংগা নাৰ্জাৰী আছিল মিঠিংগা নাৰ্জাৰী কিন্তু এটা ছেমছাঙৰ দামী ফোন ইতিমধ্যে তেওঁলোকে গিফ্ট কৰাৰ কথা ইতিমধ্যে তেওঁলোকৰ নিজা বাসভৱন আছিল বাসভৱনত তেওঁলোকৰ জেৰা চলোৱাৰ সময়তে তেওঁলোকে সেই কথা সম্পূৰ্ণভাৱে উল্লেখ কৰিছিল তাৰপিছতে কিন্তু তেওঁলোকক গুৱাহাটীৰ যি চি আই ডি মুখ্য কাৰ্যালয় আছে মুখ্য কাৰ্যালয়লৈ লৈ অহা হয় বৰ্তমানো তেওঁলোকক চি আই ডিৰ যি মুখ্য কাৰ্যালয় আছে মুখ্য কাৰ্যালয়ৰ যি চাইবাৰ চেলত তেওঁলোকক ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে সমগ্ৰ বিষয়টোৰ ওপৰত তেওঁলোকক ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে মাৰাথান জেৰা তেওঁলোকক পুৱাৰ ভাগৰ পৰা 10 বজাৰ পৰা বৰ্তমান সময়লৈকে কিন্তু কৰি থকা হৈছে আচলতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিল গহপুৰত যিহেতু থিতাপি লৈছিল এই ৱাই বি ৱাই নামৰ প্ৰবঞ্চকৰ যি এই ভুৱা ট্ৰেডিং এপটো আৰু সেই ট্ৰেডিং এপত জড়িত থকা দুগৰাকী মূল অভিযুক্ত ইতিমধ্যে মিঠিংগা নাৰ্জাৰী আৰু অনিৰাম বসুমতাৰী অৰ্থাৎ যি এন ডি এফ বিৰ প্ৰাক্তন সদস্য প্ৰাক্তন সদস্য এই অনিৰাম বসুমতাৰীক ইতিমধ্যে তেওঁলোকে আটক কৰি লৈ আহি বৰ্তমানেও সোধা পোছা অব্যাহত ৰাখিছে তেওঁলোকে ইতিমধ্যে কৈছোঁ যে তেওঁলোকে বাসভৱনতে তেওঁলোকক প্ৰথমেই তেওঁলোকক জেৰা চলোৱা হৈছিল আৰু জেৰাত তেওঁলোকে মন্তব্য কৰিছিল যে মিঠিংগা নাৰ্জাৰীকে প্ৰায় 1.5-2 লাখ টকীয়া এটা মোবাইল গিফ্ট কৰিছিল ছেমছাঙৰ মোবাইল গিফ্ট কৰিছিল তাৰ সমান্তৰালকৈ যিগৰাকী অনিৰাম বসুমতাৰী আছিল এন ডি এফ বিৰ প্ৰাক্তন সদস্য অনিৰাম বসুমতাৰীক এটা আইফোন গিফ্ট কৰিছিল তাৰ লগতে এখন ক্ৰেতা বাহন গিফ্ট কৰিছিল প্ৰায় 13 লাখ টকীয়া এটা ক্ৰেতা এখন ক্ৰেতা বাহন তেওঁক গিফ্ট কৰিছিল আৰু তেওঁ 60 লাখ টকা লুণ্ঠন কৰা বুলি ইতিমধ্যে জেৰা তেওঁ স্পষ্ট কৰিছে আৰু তাৰ সমান্তৰালকৈ যদি লক্ষ্য কৰা হয় যি ক্ৰেতা বাহনখন তেওঁক গিফ্ট কৰা হৈছিল 13 লাখ টকীয়া সেই ক্ৰেতা বাহনখন কিন্তু 10 লাখ টকাত পুনৰ বিক্ৰী কৰিছিল আৰু ক্ৰেতা বাহনৰ যদি কথা আমি ক'বলৈ বিচাৰোঁ যোনটো ডিলাৰৰ পৰা তেওঁ ক্ৰেতা বাহনখন তেওঁক দিয়া হৈছিল আচলতে সেই ক্ৰেতা বাহন কিনাৰ সময়ত তেতিয়া সেই পইচাটো যি ৱাই বি ৱাই ট্ৰেডিঙৰ যিসকল লোকে সেই পইচাটো পে'মেণ্ট কৰিছিল বা যি ডিলাৰত পে'মেণ্ট কৰিব লাগিছিল সেই পে'মেণ্ট কৰিবলৈ কিন্তু 13 বিশেষ বিশেষ ব্যক্তিক তেওঁলোকে ব্যৱহাৰ কৰিছিল অৰ্থাৎ তেওঁলোকে পোনপটীয়াকৈ সেই ডিলাৰশ্বিপলৈ তেওঁলোকে পইচাটো বা এই ট্ৰেঞ্জেকশ্যন কৰা নাছিল যদিহে ট্ৰেঞ্জেকশ্যন কৰিলেহেঁতেন হয়তো সেই নাম্বাৰ তেওঁলোকে পালেহেঁতেন বা ক্ৰাইম ব্ৰাঞ্চে সেই বা চি আই ডিয়ে সেই নাম্বাৰ পালেহেঁতেন তেতিয়া হয়তো সমগ্ৰ তথ্য উদ্ধাৰ হ'লহেঁতেন কিন্তু তাৰ বিপৰীতে তেওঁলোকে সেই নাম্বাৰেদি ট্ৰেঞ্জেকশ্যন নকৰি 13 গৰাকী বিশেষ বিশেষ লোকক 13 লাখ টকা ভগাই দিছিল আৰু তাৰপিছতে সেই 13 গৰাকী ব্যক্তিয়ে গৈ কিন্তু সেই ডিলাৰটোত তেওঁলোকে যি ডিলাৰৰ পৰা ক্ৰেতা বাহনখন তেওঁলোকে কিনিছিল বা ক্ৰয় কৰিছিল তেওঁক গিফ্ট হিচাপে দিছিল সেই ক্ৰেতা বাহনখন তাৰ পৰা তেওঁ পাইছিল আৰু ইতিমধ্যে তেওঁলোকে সকলো কথা যিহেতু জেৰাত কৈ আছে বা মাৰাথান জেৰা যিহেতু অব্যাহত আছে পৰৱৰ্তী সময়ত আমি নিশ্চয়কৈ জনাই যাবলৈ সক্ষম হ'ম কিন্তু বৰ্তমান সময়তো চাইবাৰ চেলত তেওঁলোকক ইতিমধ্যে জেৰা চলাই আছে আৰু খন্তেক সময়ৰ পিছতে তেওঁলোকক হয়তো চিকিৎসালয়লৈ লৈ যোৱা হ'ব স্বাস্থ্য পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ লৈ যোৱা হ'ব তাৰপিছতে হয়তো তেওঁলোকক চি জি এম কোৰ্টত তেওঁলোকক আজি হাজিৰ কৰাব আৰু তাৰপিছতে সকলো কথা উৰ পৰিব বুলি ইতিমধ্যে ক'ব পাৰি আৰু তেওঁলোকক পুনৰবাৰ হয়তো চি আই ডিয়ে তেওঁলোকক পুনৰবাৰ তেওঁলোকৰ অধীনলৈ অনাৰ কথাও চলি আছে যদিহে তেনেকুৱা হয় পৰৱৰ্তী সময়ত নিশ্চয়কৈ জেৰা সময়ত সকলো কথা ধন্যবাদ ভাস্কৰ
চেৰাপুঞ্জী ভ্ৰমণলৈ গৈ মেঘালয় আৰক্ষীৰ দুৰ্ব্যৱহাৰৰ সন্মুখীন হ'ল অসমৰ পৰ্যটকৰ দল। মেঘালয় আৰক্ষীৰ মই মতালিৰ বাবে বিয়লিৰে পৰা উৰে নিশা গাড়ীত বহি থানা চৌহদত কটাবলগীয়া হ'ল অসমৰ পৰ্যটকৰ দলটো। ছয় ছেপ্টেম্বৰৰ পৰা মেঘালয়ৰ থানাতে আবদ্ধ হৈ আছিল অসমৰ পৰ্যটকৰ এইটো দল। সামান্য এটা ঘটনাৰ বাবে বোকাখাটৰ পৰ্যটকৰ দলটোক চৰম মানসিক হাৰাশাস্তি চলোৱাৰ অভিযোগ মেঘালয় আৰক্ষীৰ বিৰুদ্ধে। ছয় ছেপ্টেম্বৰত বোকাখাট ৰজাবাৰীৰ পৰা 41 জনীয়া এটা দল গৈছিল চেৰাপুঞ্জীলৈ আৰু সেই সময়তে পৰ্যটকৰ দলটোৰ বাহনখন খুন্দা মাৰিছিল এখন ছাইনবোৰ্ডত। ইয়াকে লৈ কৰ্তব্যৰত এজন আৰক্ষী জোৱানে পৰ্যটকৰ দলটোৰ সৈতে গাড়ীখন লৈ গৈছিল আৰক্ষী থানালৈ। মেঘালয় আৰক্ষীৰ বিৰুদ্ধে হাৰাশাস্তিৰ অভিযোগ তুলি সৰব হৈ পৰিছে অসমৰ এই পৰ্যটকৰ দলটো। এখন বোকাখাটৰ পৰা ষ্টাৰবাছ গৈছিলে শ্বিলঙলৈ এটা সাধাৰণ ভুলৰ কাৰণে। গৰম দিনৰ কাৰণে ওপৰৰ ভেণ্টিলেটাৰ খোলা আছিলে, আগৰ ৰাস্তা জাম আছিলে কাৰণে বেলেগ এটা ৰাস্তাত পুলিচে পঠিয়ালে। ড্ৰাইভাৰ যাওঁতে ওপৰৰ ভেণ্টিলেটাৰ লাগি এখন বৰ্ড পৰিলে, ইহঁতি ক্ষতিপূৰণ দিবলৈ ৰাজি, তাৰপিছতে ইহঁতক ৰখাই থৈছে। এতিয়া কথাটো হ'ল ড্ৰাইভাৰক মেডিকেল কৰালে, এনেকুৱা কোনো ধৰণৰ এক্সিডেণ্টেল কেছ নহয় যে ড্ৰাইভাৰক মেডিকেল কৰাব লাগিব, ড্ৰাইভাৰক আঁঠুকুৱাই থৈছে। বৰ দুখৰ বিষয়, আমাৰ এই মেঘালয় অৰুণাচলত প্ৰত্যেক দিনাই আমাৰ লোকেল গাড়ীবোৰক আৰু লোকেল মানুহবোৰক এনেকৈ হাৰাশাস্তি দিয়ে, আমি প্ৰত্যেকবাৰে মনে মনে আছোঁ। কিন্তু এইবাৰ আমি ড্ৰাইভাৰ মহাসংগঠন জাগি উঠিছোঁ, আমি খুব সোনকালে এই বাছখন মুকলি কৰি দিবলৈ আহ্বান জনাইছোঁ। যদি বাছখন মুকলি কৰি নিদিয়ে সোনকালে, তাহলে ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি জনাম কিমান সময়ৰ ভিতৰত মেঘালয়ৰ সকলো গাড়ী অসমত সোমোৱা বন্ধ হ'ব আৰু অসমত তেওঁলোকৰ যিমান গাড়ী আছে ইয়াৰ পৰা ওলাই যোৱা বন্ধ হ'ব। বহুত সহ্য কৰা হ'ল, ড্ৰাইভাৰৰ ওপৰত অত্যাচাৰ, অসমীয়াৰ ওপৰত অত্যাচাৰ সহ্য কৰা নহ'ব। আৰু এয়া ৰূপম দত্তৰ এটা ফেচবুক লাইভ। তেওঁ ইতিমধ্যে জনাইছে এটা ভিডিঅ'ৰ জৰিয়তে যে উদ্যন্তি পলমে যদি এই গাড়ীখন মুকলি কৰি দিয়া নহয় তেতিয়াহ'লে আন ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিব। কিন্তু সেয়া যিয়ে নহওক, বৰ্তমান মেঘালয় আৰক্ষীৰ জিম্মাত আছে এই অসমৰ পৰ্যটকৰ দলটো, গতিকে তেওঁলোকক সুকলমে মোকলাই অনাটো অসমৰ চৰকাৰৰ লগতে আৰক্ষীৰ দায়িত্ব। কিন্তু এখন এটা সামান্য ভুল, বৰ্তমান মেঘালয়ত আবদ্ধ হৈ আছে এই 41 গৰাকীকৈ যাত্ৰী, অসমৰ যাত্ৰী। এওঁলোক এতিয়া এনেদৰে বৰ কষ্টৰে আছে বুলি তেওঁলোকে উল্লেখ কৰিছে। তেওঁলোকৰ যদি সম্ভৱ হয় মই তেওঁলোকৰ সেই ভাষ্য শুনাবলৈ চেষ্টা কৰিম। এখন কিবা চাপৰ আছিলে নে ওখ আছিলে ক'ব নোৱাৰোঁ। আমাৰ দাদা, আপোনালোক ইয়াত কেতিয়া পৰা ফচি আছে? আমি কালিৰ পৰাই ফচি আছোঁ। কালি আমি দিনৰ 5টামান বজাৰ পৰা আজি এতিয়া তোৰ এই 8টা বাজি গ'ল। আমাৰ এতিয়ালৈকো মানে ভোকে লঘোণে আছোঁ, তাতে ল'ৰা ছোৱালী আছে, মাইকী মানুহ আছে, এইবিলাক মানে আমি মানে কালিৰ পৰা ফচি আছোঁ। আমাক মানে কোনো এনেকুৱা ব্যৱস্থা মানে নাই ইয়াতে, মানে কোনো ৰান্ধি খোৱাৰ ব্যৱস্থাও নাই, গতিকে আমাৰ খোৱা বোৱা হোৱা নাই। তাকে আমি এতিয়া এই বিস্কুট কেইটামান আনিছিলোঁ, কেক কেইটামান আনিছিলে, তাকে সকলোৱে দুচটা এচটা কৰি ভাগ বিতৰণ কৰি খাইছোঁ। আমি বৰ কষ্টত আছোঁ ইয়াত, পানী বটল এটা আপোনালোক কিহৰ কাৰণে ইয়াত এনেকৈ ৰখিবলগীয়া হ'ল? এইটো এয়া মানে গেটখন কিবা চাপৰে আছিলে নে ওখ আছিলে ক'ব নোৱাৰোঁ। আমাৰ গাড়ীবিলাক এতিয়াতো আমি আৰু আহোঁতে সেইটো গাতে দিয়া সোমাই আহিলোঁ, যাওঁতে আকৌ মানে সেইটো গেটতে মানে লাগি গ'ল, মানে লগাৰ কাৰণে মানে আজিলৈকে মানে আমাক এনেকুৱা পানিছমেণ্ট কৰি ৰাখিছে। মানে আমাক মানে কোনো সুধি চাওঁতা মানুহ নাই, মানে ইয়াত কোনেও ব্যৱস্থা কৰা নাই। ইয়াত কোনো মানুহে আমাক এটা মানুহ সুধি চোৱা নাই যে খালা নে নাখালা, পানীকে কিবা আছে পাইছে নে নাই পোৱা সুধি চোৱা নাই, আৰু থানায়ো সুধি চোৱা নাই এতিয়ালৈকে। আমাক গোটেই ৰাতি আমি এনেকৈ থাকি গ'লোঁ, এনেকৈ বহাকৈ থাকি গ'লোঁগৈ, এনেকৈ আমি টোপনি এনেকুৱা খাৰা খাৰাই পাৰ কৰি দিলোঁ। গতিকে ভোকত আমি এতিয়া বিস্কুটকে খাই আছোঁ, গতিকে আমাক কিবা পাৰে যদি আৰু বিহিত ব্যৱস্থা চৰকাৰ প্ৰশাসনে কিবা কৰিব পাৰিলে কৰিব লাগে। আৰু আমিতো কেনেকুৱা কৰা নাই, কিবা ভুল হৈছে আমি কৈছোঁহে যে আমি ক্ষমাও বিচাৰিছোঁ, গতিকে এই ক্ষমা বিচৰাৰ পাছতো আমাক এনেকুৱা ধৰণে পানিছমেণ্ট দি থৈছে। স্বপ্ন নীলৰ বিৰুদ্ধে মুখ খোলা আশ্ৰাফুল হকক ভাবুকি, ইউটিউবাৰ ভাস্কৰ দত্তৰ বিৰুদ্ধে ভাবুকি দিয়াৰ অভিযোগ উঠিছে। ভাস্কৰ বিৰুদ্ধে গোচৰ তৰিব আশ্ৰাফুল হকে। ভাস্কৰ দত্তই টকাৰ বিনিময়ত স্বপ্ন নীলৰ হৈ প্ৰচাৰ কৰাৰ অভিযোগ তুলিছিল আশ্ৰাফুলে, আৰু আশ্ৰাফুলৰ এই স্বপ্ন নীলৰ একাংশ সমৰ্থকৰ বিৰুদ্ধে হাতীগাঁও থানাত গোচৰ তৰিছে আশ্ৰাফুলে। স্বপ্ন নীলৰ কথা মতেই আশ্ৰাফুলে বিনিয়োগ কৰিছিল 17 লাখ টকা, আৰু ইয়াৰ পিছতে সমগ্ৰ বৰ্তমান ঘটনা বেলেগ
ফলে ঢাল খাইছে যত ইতিয়া স্বপ্ননীলৰ বিৰুদ্ধে মুখ খোলা আশ্ৰফুল হকক দিয়া ভাবুকি প্ৰদান কৰা হৈছে বুলি তেওঁ পুনৰ আন এটা অভিযোগ লৈ আহিছে ভাস্কৰৰ বিৰুদ্ধে এবাৰ গোচৰ তৰিব আশ্ৰফুল হকে ভাস্কৰ দত্ত টকাৰ বিনিময়ত স্বপ্ননীলৰ হৈ প্ৰচাৰ চলোৱাৰ অভিযোগ তুলিছিল আশ্ৰফুলে আৰু স্বপ্ননীলৰ একাংশ সমৰ্থকৰ বিৰুদ্ধে পূৰ্বতেই আশ্ৰফুলে হাতীগাঁও থানাত গোচৰ ৰুজু কৰিছিলে এবাৰ দ্বিতীয়টো গোচৰ ৰুজু কৰিবলৈ আশ্ৰফুল আহিছে থানালৈ সুমিবৰ ডিব্ৰুগড় বাসগৃহত আৰক্ষীৰ ধাৰাবাহিক অভিযান চলিছে বাণীপুৰৰ সাত নম্বৰ বাইলেনত থকা সুমি ৰাজীৱৰ ঘৰত অভিযান চলালে আৰক্ষীয়ে ছটা দিনে চলা আৰক্ষীৰ অভিযানত জব্দ হৈছে বহু মূল্যৱান সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিছে দামী দামী পাৰ্চ আৰু বহু নথি পত্ৰ দিনে নিশাই সুমিৰ ঘৰত আৰক্ষীয়ে চলাই গৈছে অভিযান আৰক্ষীয়ে জেৰাৰ সন্মুখীন হ'ব পাৰে ডিব্ৰুগড়ৰ একাংশ চিকিৎসকো ট্ৰেডিঙত বিনিয়োগৰ বাবে বিশালক একাংশ চিকিৎসকে ধন দিয়াৰ তথ্য লাভ কৰা গৈছে বিশালক কৰা জেৰাৰ সময় বহু তথ্য লাভ কৰিছে আৰক্ষীয়ে বিশালৰ ভাষ্যৰ ভিত্তিত চিকিৎসকৰ দীঘলীয়া তালিকা প্ৰস্তুত কৰা হৈছে লিষ্টেড চিকিৎসকক সোধা পোছাৰ বাবে আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা আছে সাতদিনীয়া পলাতক অৱস্থাত আছে সুমি আৰু তাৰ্কিক পলাতক অৱস্থাত আছে সুমিৰ ভাতৃ ৰাজীৱ বৰাৰ বৌৱেক জিংকি জেচিম আছে ফোন লাইনত জেচিম ইতিমধ্যে সুমি বৰাৰ ঘৰত দিনে নিশা অভিযান চলিছে কি কি তথ্য উদ্ধাৰ কৰা হৈছে আৰু বিশেষকৈ সুমি বৰা নাই বিগত এসপ্তাহ হৈ গ'ল লগতে ৰাজীৱ বৰাৰ জিংকি অন্তৰ্ধান হ'ল ইমান দিন ক'ত থাকিব পাৰে ডিব্ৰুগড়ৰ আৰক্ষীয়ে এই সন্দৰ্ভত কেনেধৰণে অভিযান আৰম্ভ কৰিছে হয় ৰশ্মিতা চাওক যি সময়ত আচলতে বিশালক কাৰাগাৰলৈ ন্যায়ালয়ৰ যোগেদি প্ৰেৰণ কৰা হৈছে আৰু যি আৰক্ষীয়ে ন্যায়ালয়ৰ হাত জিম্মাত দিছে এই সময়তে কিন্তু আচলতে গোচৰৰ যিটো এইটো আচলতে স্কেমটোৰ যিটো যিসমূহ তথ্য আচলতে আৰক্ষীয়ে সংগ্ৰহ কৰিব লাগে সেইসমূহ তথ্য সংগ্ৰহৰ ক্ষেত্ৰত কিন্তু বিশেষকৈ ডিব্ৰুগড় আৰক্ষীয়ে কিন্তু পিছ খোঁকা নাই এষাৰ কথা ক'ব লাগিব ডিব্ৰুগড় আৰক্ষীয়ে যি তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আগবঢ়াই নিছে অৱশ্যে তথ্যসমূহ আৰক্ষীয়ে আচলতে লাভ কৰাত আচলতে বেলেগ আৰক্ষীৰ আচলতে সহযোগ হয়তো অন্য জিলাৰ আৰক্ষীৰ সহযোগ কম পাব পাৰে কিন্তু ডিব্ৰুগড় আৰক্ষীয়ে কিন্তু পিছ খোঁকা নাই আৰু সেই অনুসৰি আচলতে ডিব্ৰুগড়ত আজি ছটা দিনে বিগত ছটা দিনে আচলতে সুমি বৰাৰ বাণীপুৰৰ যিটো গৃহ আচলতে বাইলেন ছেভেনত থকা সেই গৃহটোত তদন্ত কাৰণে তদন্তৰ বাবে আৰক্ষী গৈছে নিশাও গৈছে দিনতো গৈছে আৰু বিভিন্ন তথ্য সংগ্ৰহ কৰিছে বুলি আমি জানিব পাৰিছো জব্দ হৈছে বহু অলংকাৰ ক্ৰয় কৰা ৰচিদ আন বহু মূল্যৱান সামগ্ৰী দামী দামী পাৰ্চ বহু নথি পত্ৰ ইত্যাদি আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে আৰু বাৰম্বাৰ আৰক্ষীয়ে ৰাজীৱ বৰাৰ যিটো ৰাজীৱ বৰা সুমি বৰাৰ যিটো পিতৃগৃহ সেইটো সেই ঘৰটোলৈ গৈ বিভিন্ন সময়ত সুমি বৰা বা ৰাজীৱ বৰা অহাৰ বা যোগাযোগ সূত্ৰ স্থাপন কৰাৰ তথ্যসমূহ সংগ্ৰহৰো তৎপৰ নাছিল চেষ্টা চলাইছে একে সময়তে ক'ব লাগিব যে এই ডিব্ৰুগড় আৰক্ষীয়ে যদি তদন্ত প্ৰক্ৰিয়া হয়তো বিচাৰক জেললৈ পঠোৱাৰ পাছতে আচলতে তদন্ত প্ৰক্ৰিয়া হয়তো কিছু নিম্নগামী হ'ল কিন্তু তেনেধৰণৰ কথাবোৰ হোৱা নাই যিহেতু আৰক্ষীয়ে তদন্তৰ খাতিৰত কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই যদিও বিভিন্ন সূত্ৰৰ পৰা আমি পোৱা তথ্য অনুসৰি ডিব্ৰুগড় আৰক্ষীয়ে চিকিৎসকৰ এখন তালিকা প্ৰস্তুত কৰা বুলিও এক খবৰ আহিছে অৱশ্যে সেই কথাসমূহত আচলতে ডিব্ৰুগড় আৰক্ষীয়ে স্পষ্ট কৰিব ডিব্ৰুগড় আৰক্ষীৰ যিগৰাকী আয়ো আচলতে এই ঘটনাৰ সেজল আগৰৱাল তেওঁ আচলতে গোটেই তদন্ত প্ৰক্ৰিয়াটো চলাই নিছে আৰু বোধহয় তেওঁ সংবাদ মাধ্যমত দ্বিতীয়বাৰলৈ আচলতে সম্বোধন কৰিব আৰু এইসমূহ তথ্য প্ৰকাশ কৰিব পাৰে এই চিকিৎসকসকলৰ তথ্যসমূহৰ ক্ষেত্ৰত কিন্তু অগ্ৰগতি যিটো এই গোচৰৰ আচলতে অগ্ৰগতিৰ ক্ষেত্ৰত আৰক্ষীক বিশেষ সহায় হোৱাৰ সম্ভাৱনা আছে ৰশ্মিতা হয় নিশ্চয়কৈ জানিম ধন্যবাদ জনাইছো আপোনালৈ আৰু এনেদৰে ডিব্ৰুগড় আৰক্ষীয়ে একাংশ ডক্টৰলৈ নটিছ পঠোৱাৰ যুঁজা কৰিছে বিচাৰক জেৰাৰ কালত ডিব্ৰুগড়ৰ একাংশ ডক্টৰে বৃহৎ পৰিমাণত বিচাৰক ট্ৰেডিঙৰ নামত ধন ইনভেষ্ট কৰা তথ্য আৰক্ষীয়ে লাভ কৰিছিল তাৰ ভিত্তিতে আৰক্ষীয়ে এখন তালিকা প্ৰস্তুত কৰিছে তালিকাখন যথেষ্ট দীঘল হোৱাৰ সম্ভাৱনা থকাৰ কথা ইতিমধ্যে ব্যক্ত কৰা হৈছে ইফালে সুমি তাৰ্কিকক সহায় কৰি নিলম্বিত হ'ল গোলাঘাটৰ অ'চি জিতুমণি ডেকাই সুমি আৰু তাৰ্কিকক মেঘালয়লৈ পলাই যাবলৈ গাড়ীৰ যোগান ধৰাৰ অভিযোগ উঠিছে অধিক ধনৰ আশাত বিশাল আৰু সুমিৰ ট্ৰেডিঙত বিশাল আৰু সুমিৰ ট্ৰেডিঙত 60 লাখ টকা বিনিয়োগৰ তথ্য লাভ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে সুমি তাৰ্কিকৰ বিয়া খাবলৈ উদয়পুৰলৈও গৈছিল অচি জিতুমণি ডেকা সুমি বৰাৰ বিয়া খাবলৈ গৈ বিপদত পৰিছে আৰক্ষী বিষয়াগৰাকী অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত নিলম্বন কৰিছে অচি জিতুমণি ডেকাক
আৰু ইফালে ট্ৰেডিং কাণ্ডৰ তদন্ত কৰিবলৈ ইডি আৰু আয়কৰ বিভাগলৈ চিঠি লিখিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰয়োজনত চি বি আইক হস্তান্তৰ কৰা হ'ব তদন্তৰ দায়িত্ব এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অভিনেতাই হওক অথবা অভিনেত্ৰী ট্ৰেডিং হওক ট্ৰেডিঙৰ লগত জড়িত প্ৰতিগৰাকী অভিযুক্তক গ্ৰেপ্তাৰ কৰা হ'ব বুলি সকিয়নি মুখ্যমন্ত্ৰীয়ে আৰক্ষীক কঠোৰ ব্যৱস্থা লোৱাৰ লগতে ঘটনাৰ তদন্তৰ বাবে এছ আই টি গঠনৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ট্ৰেডিং কাণ্ডক লৈ চি আই ডি এ গঠন কৰিছে স্পেচিয়েল ইনভেষ্টিগেশ্যন টীম মই যেতিয়াই সাংবাদিকক লগ পাওঁ এগৰাকী বিশেষ অভিনেত্ৰীৰ কথাও মোক সোধে মই অৱশ্যে কোনো ব্যক্তিৰ বিৰুদ্ধেও ক'ব নোখোজো আৰু মই ব্যক্তিগতভাৱে ঘটনাটো চোৱাও নাই কিন্তু পুলিচক মই নিৰ্দেশ দিছো অভিনেতাই হওক অভিনেত্ৰীয়ে হওক বা আন কোনোবাই হওক ট্ৰেডিঙৰ লগত জড়িত প্ৰত্যেকগৰাকী ব্যক্তিকে আমি গ্ৰেপ্তাৰ কৰিব লাগিব আমি অসম পুলিচক এটা এছ আই টি গঠন কৰিব দিছো যাতে এই ধৰণে মানুহৰ পৰা টকা সংগ্ৰহ কৰা প্ৰত্যেকজন ব্যক্তিক আমি গ্ৰেপ্তাৰ কৰিব পাৰোঁ কিছুদিন আগতে এটা এনেকুৱা ট্ৰেডিং কোম্পানীয়ে মোক অনুৰোধ কৰিলে যে 1 কোটি টকা আমি চি এম ৰিলিফ ফাণ্ডত দিব খোজো মোৰ সন্দেহ হ'ল যে 1 কোটি টকা ডেকা ল'ৰাকেইজনে কিয় দিব খুজিছে চি এম ৰিলিফ ফাণ্ডত তেওঁলোকে টকাই বা ক'ৰ পৰা পালে তেওঁলোকৰ বিষয়ে কিছু খবৰ সংগ্ৰহ কৰিলোঁ লগে লগে মোৰ সন্দেহ হ'ল পুলিচক ঘটনাটোৰ তদন্ত কৰিব দিলোঁ আজি এতিয়া ঘটনাটো বিয়াগুম ঘটনালৈ পৰিগণিত হৈছে মই আশা কৰোঁ পুলিচে ক্ষিপ্ৰতাৰে তদন্ত কৰিব আৰু ব্যৱস্থাও ল'ব কিন্তু লগে লগে আমি এই ঘটনাটোৰ তদন্ত কৰিবলৈ এনফৰ্চমেণ্ট ডাইৰেক্টৰ প্ৰৱৰ্তক নিৰ্দেশালয় আৰু ইনকাম টেক্স ডিপাৰ্টমেণ্টলৈকেও চিঠি লিখিছোঁ আৰু মোৰ পৰ্যায়তো মই এই বিষয়ে উচ্চ পদস্থ বিষয়াসকলৰ লগত টেক আপ কৰিম আৰু কিছুদিন তদন্তৰ পিছত যদি মোৰ মনে ধৰে যে ইয়াত আন্তঃৰাজ্যিক চক্ৰও জড়িত আছে বা অসম পুলিচে তদন্ত কৰিবৰ বাবে টেকনিকেলি ইকুইপ নহয় প্ৰয়োজন সাপেক্ষে এই ঘটনাটো চি বি আইৰ হাতলৈ গতাই দিবৰ বাবেও আমি সাজু হৈ আছোঁ দুপুৰ সময় হৈছে এটি বিৰতিৰ।